মুহূর্ত দিবলৈ লৈছো ৰেচন কাৰ্ডৰ ওপৰত এটা গুৰুত্বপূৰ্ণ খবৰ জি সকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকে তেওঁলোকৰ নাম হমু সাবো পাৰিব যে আপোনাৰ ৰেচন কাৰ্ডত কাৰ কাৰ নাম অন্তৰ্ভুক্ত হৈ আছে যদি আপুনি শুধৰণি কৰিছে মানে কিছুমান মানুহৰ ভুল আছিল জি সকলে শুধৰণি কৰিছে তো তেওঁলোকৰ নাম জি সকলৰ নতুনকে শুধৰণি কৰিছে তেওঁলোকৰ নামটো অন্তৰ্ভুক্ত হৈছে নে নাই ৰেচন কাৰ্ডত হেতু আপুনি কেনেকৈ চেক কৰিব ইয়াত আপোনালোকক দেখুৱাইছো সম্পূৰ্ণ তথ্য ইয়া চাওক আপোনালোকে প্ৰথমতে ইয়াত নাম্বাৰটো দেখা পাব আৰু ইয়াত আপোনাৰ এক যিটো আপোনাৰ ৰেচন কাৰ্ড নাম্বাৰ ইয়াত দেখা পাব আৰু লগতে ৰেচন কাৰ্ডৰ টাইপটো আপোনাৰ অন্তদয়া নে বিপিএল নে এপিএল সেইটো চেক কৰিব পাৰিব আৰু আপোনাৰ আণ্ডাৰত এই ৰেচন কাৰ্ডৰ নামত কিমানখিনি মানুহৰ নাম ইয়াত আছে সকলো আপোনালোকে ইয়াত চেক কৰিব পাৰিব আৰু ইয়াত মুৰব্বীৰ নামটো আৰু লগতে ইয়াত ফাদাৰ মাদাৰ যিটো আছে আৰু লগতে ছেল্ফ যিজন এই আপোনাৰ ৰেচন কাৰ্ডৰ কাৰ ৰেচন কাৰ্ড কাৰ নামত আছে সেইজনৰ ভিতৰত আৰু সেইজনৰ পৰিয়াল কিমানখিনি মানুহৰ নাম ইয়াত অন্তৰ্ভুক্ত হৈ আছে আপোনালোকে এই ৰিপৰ্টটো কিন্তু আপোনালোকে চাব পাৰিব এতিয়া 2020 চনত বহুত মানুহে শুধৰণি কৰিছে বহুত মানুহৰ নাম অন্তৰ্ভুক্ত কৰিছে কিন্তু তেওঁলোকৰ নতুনকৈ কোনো লিষ্ট অহা নাই কিন্তু এতিয়া আপোনালোকৰ এই লিষ্টখন আহি গৈছে নতুন লিষ্ট আপোনালোকক দেখুৱাই দিছোঁ 2020 চনৰ 2021 চনৰ যিসকলে শুধৰণি কৰিছে আৰু এই কিছুদিন আগতে যিসকলে ৰেচন কাৰ্ড জমা দিছে তেওঁলোকৰ নতুনকৈ ৰেচন কাৰ্ড দিয়া হ'ব তেওঁলোকক আৰু এই সপ্তাহৰ ভিতৰত বা এই মাহৰ ভিতৰতে ডিচেম্বৰৰ ভিতৰতে তেওঁলোকে নতুন ৰেচন কাৰ্ড লাভ কৰিব আৰু যিসকলে শুধৰণি কৰিছে তেওঁলোকে নতুন নাম যিসকলে অন্তৰ্ভুক্ত কৰিছে সেইসকলে নতুন নামটো দেখা পাব ইয়াত এইটো হৈছে সম্পূৰ্ণ নতুন লিষ্ট আৰু চাওক ইয়াত কিমানখিনি মানুহৰ নাম ইয়াত অন্তৰ্ভুক্ত হৈ আছে সেইটো কিন্তু আপোনালোকে চেক কৰিব পাৰিব প্ৰথমতে ইয়াত আপোনালোকে দেখাইছে নাম্বাৰ তাৰপাছত ইয়াত আপোনালোকে ৰেচন কাৰ্ডৰ নাম্বাৰ এ পি এল নে বি পি এল ইয়াত চাওক বি পি এল দিয়া আছে এ পি এল দিয়া আছে আৰু এই ৰেচন কাৰ্ডৰ ছাইডত আপোনালোকে দেখা পাব মুৰব্বীজনৰ নাম আৰু লগতে ইয়াত চাওক আপোনালোকে দেখা পাব ইয়াত সকলো দিয়া আছে ছেল্ফ দিয়া আছে ইয়াত চাওক ছেল্ফ দিয়া আছে এইটো চাওক ছেল্ফ দি আছে তাৰপাছত ছেল্ফৰ তলত সকলো পৰিয়ালৰ নাম অন্তৰ্ভুক্ত হৈ আছে ইয়াত নতুন যিখন ৰেচন কাৰ্ড দিয়া হ'ব এই লিষ্টত যিসকলৰ নাম আছে যিসকলৰ নাম এই লিষ্টত আছে তেওঁলোকেহে এই নতুনকৈ 2021 চনত যিসকলে পাব তেওঁ 2021 চনত এই ডিচেম্বৰ চলি আছে আৰু 2021 চনৰ পৰা তেওঁলোকৰ নতুন বিতৰণ কৰা হ'ব নতুন কাৰ্ডৰ জৰিয়তে আৰু 2020 চনত এই লিষ্টত যিমানখিনি মানুহৰ নাম থাকিব সিমানখিনি মানুহক চাউল দিয়া হ'ব এতিয়া চাওক এই লিষ্টখন কেনেকৈ ডাউনলোড কৰিব কেনেকৈ চেক কৰিব আপোনাৰ নাম আছেনে নাই তো সম্পূৰ্ণ কথা আপোনালোকৰ মাজত আলোচনা কৰিম কিন্তু আলোচনাৰ পূৰ্বে যদি এতিয়ালৈকে চেনেল এই ভিডিঅ'টো লাইক কৰা নাই লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে যেতিয়াই মই এনেধৰণৰ লেটেষ্ট আপডেটবোৰ বা নতুন নতুন ইনফৰমেশ্যন দি থাকোঁ যাতে আপোনালোকে ইয়াৰ সকলো তথ্য জানিব পাৰে এই চেনেলটোৰ ফালৰ পৰা তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব এতিয়া চাওক এইখিনি যদি আপুনি জানিব বিচাৰে প্ৰথমতে আপুনি কি কৰিব গুগল বা ক্ৰোম ব্ৰাউজাৰ অপেন কৰি ল'ব আপুনি ছাপোজ আপোনাক বুজাবৰ কাৰণে আপোনাক দেখুৱাই দিছোঁ ইয়াত আপুনি ছাপোজ লিখিব আসাম ৰেচন কাৰ্ড আসাম ৰেচন কাৰ্ড বুলি মাৰিব ঠিক আছে ৰেচন কাৰ্ড তো আপোনাক চিম্পল একদম সহজ ভাষাতে বুজাইছোঁ আসাম ৰেচন কাৰ্ড বুলি আপুনি গুগলত চাৰ্চ কৰিব চাৰ্চ কৰাৰ পাছত এই পেজটো অপেন হ'ব তাৰপাছত ইয়াৰ পৰা থ্ৰী ডটটো আপুনি ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পাছত আপুনি ইয়াত চাওক লিখা আছে প্ৰথমতে গোৱালপাৰা ইয়াত লিখা আছে ফুড এণ্ড চিভিল ইয়াত চিভিল ছাপ্লাইজ গোৱালপাৰা ডিষ্ট্ৰিক্ট ইয়াত আপুনি এইটো ছিলেক্ট কৰিব ঠিক আছে ছিলেক্ট কৰাৰ পাছত এইটোত আপুনি আহি যাব অহাৰ পাছত 9 নম্বৰত চাওক আপোনালোকে দি আছে ভিলেজ ৱাইজ ৰেচন কাৰ্ডছ উইথ ফেমিলি মেম্বাৰ ডিটেইলছ ইয়াত আপুনি ক্লিক কৰি দিব 9 নম্বৰ অপশ্যনটোত তাৰপাছত ইয়াত আসামটো ছিলেক্ট কৰা থাকিব ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্ট আপুনি ছিলেক্ট কৰি দিব ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পাছত লোডিং হ'ব তাৰপাছত আপুনি ছাব ডিভিজন আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব ঠিক আছে ছাব ডিভিজন আপোনাৰ যোনটো হয় সেইটো ছিলেক্ট কৰি দিব সেইটো ছিলেক্ট কৰাৰ পাছত আপুনি চাৰ্কলটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি দিব ঠিক আছে ছিলেক্ট কৰাৰ পাছত আপুনি ভিলেজটো ইয়াৰ পৰা ছিলেক্ট কৰি দিব যিকোনো এটা ভিলেজ আপোনাৰ যিটো হয় সেইটো আপুনি ভিলেজ ইয়াৰ পৰা ছিলেক্ট কৰি দিব ঠিক আছে ছিলেক্ট কৰাৰ পাছত ইয়াত চাওক ছাইডত লিখা আছে ভিউ ডিটেইলছ এইটো চাওক ছাইডত ভিউ ৰিপৰ্ট লিখা আছে ভিউ ৰিপৰ্ট ভিউ ৰিপৰ্টৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক যেতিয়া ভিউ ৰিপৰ্টৰ ওপৰত ক্লিক কৰিব তেতিয়া অট'মেটিক ইয়াত চাওক শ্ব' কৰিছে ইয়াত আপুনি চাওক ইয়াত প্ৰথমতে
ওনার নেম তো দিয়া আছে, তারপর আর সি আছে, তারপর আপনার রেশন কার্ডর নাম্বার দিয়া আছে, কার্ড টাইপ দিয়া আছে নিউ, আর ইয়াত যখন নতুন কার্ড নিউ লিখা আছে, আর ইয়াত অন্তর্দয় যখন আছে সেটা আছে, আর নাম তো থাকি আর ইয়া চাক যখন এই কার্ডর মুরব্বী ইয়া চাক আপনাদের দেখা পাইছে সেলফ দিয়ে আছে, আর এই পিছর পিছর হয়েছে এই পিছর যখন আছে এই এই মুরব্বীজনের পিছত এইখিনি আহিব, ঠিক আছে। ইয়াত সম্পূর্ণ রিলেশনশিপ, মাদার ফাদার, জেন্ডার, এজ কি আছে, বয়সও আপনাদের কার্ডত যান আছে সিমানখিনি আপনাদের ইয়াত দেখা পাব, নতুন কার্ড যখন পাব, মানে যখন 2020 চনত সকল কার্ড জমা লৈছে তো পুনর্বার কার্ড দিয়া হব আপনাদের, ঠিক আছে। তো আপনাদের ইয়াত যিমানখিনি মানুষ আছে সকলোরে, কিন্তু আপনাদের নতুন যখন অন্তর্ভুক্ত করেছে নামটো চেক করব পাৰিব আর সম্পূর্ণ তথ্য আপনাদের ইয়ারপা জানিব পাৰিব। তো আশা করো আপনি বুঝি পাইছে। এটা চাওক, আপনি ইয়াত সম্পূর্ণ তথ্য ইয়াত আপনাদের এটা দেখা পাইছে, তো আপনি কি করব এটা আপনার সম্পূর্ণ লিস্ট ইয়া চক লিখা আছে 130 পেজ আছে, আপনি কি করব ইয়া চক লিখা আছে সিলেক্ট এ ফর্মেট, সিলেক্ট এ ফর্মেটত ক্লিক করব, ইয়াত আপনি পিডিএফ পিডিএফ ক্লিক করব, আর পিডিএফ ক্লিক করার পাছত এক্সপোর্ট দিয়ে আছে, এক্সপোর্টত আপনি ক্লিক করব, সম্পূর্ণ লিস্টটো যদি আপনার যুক্ত গাঁও সিলেক্ট করেছে, যুক্ত পঞ্চায়েত সিলেক্ট করেছে, যুক্ত আপনার সমষ্টি সিলেক্ট করেছে, ইয়ার আন্ডারর সকল যদি আপনি চেক করব বিচারে ইয়াত এক্সপোর্টত ক্লিক করব, এক্সপোর্টত ক্লিক করার লগেলগে চাওক ডাউনলোডেড ডাউনলোড স্টার্ট হয়ে গেছে, স্টার্ট হয়ে আছে দেখাই আছো, ডাউনলোড হওয়ার লগেলগে এনেকে আপনি ওপেন করব, ওপেন করার পাছতে আপনি সম্পূর্ণ তথ্য এনেক জানিব পাৰিব, আর যদি কারবার কারেকশন করেছে নতুন নাম আহিছে তো আপনাদের ইয়াত ফেমিলি মেম্বার কেটা চাই লোক, আর নতুন নাম আপনার অন্তর্ভুক্ত হয়েছে নে নাই যদি হয়েছে চাব পাৰে, আর যদি নতুন নাম অন্তর্ভুক্ত হওয়া নাই নতুনকে আপনি অন্তর্ভুক্ত করব পাৰে।